আজি মোৰ এয়া ফেভৰেট বস্তুটো পাই গ'লোঁ যিটো মাংস নহ'লেই হৈ যায়। ইয়াত দেখিছে নহয় আমি লাফু বুলি কওঁ, যিটো কাঠফুলা বুলিও কয়। ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া, সন্ধিয়া হৈ গ'ল, 5টা বাজিছে আৰু আজি হ'ল পবিত্ৰ মহালয়া। মহালয়াৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু আজি ধুনীয়া বস্তু পাই গ'লোঁ, চাব দেখুৱাই আছোঁ। এয়া চাওক, আজি মহালয়াৰ দিনতে ইমান ধুনীয়া বস্তু পাই গ'লোঁ। এয়া চাওক, মই চাফা কৰি পানীত তিয়াই থৈ দিছোঁ, মাটিত আছিল যিহেতু মাটি লাগি থাকিব। এয়া চাফা কৰিছোঁ, এই বগা বগা দেখিছে নহয়, এইখিনি মই চাফা কৰিছোঁ। এয়া চাওক, চিনি পাইছেনে কি হয়, কোনে কোনে খাই ভাল পায়, কোনে কোনে খাই পাইছে এইটো। আজি দিনটোতে পাই গ'লোঁ যিহেতু ঘৰৰ বাৰীতে ওলাইছে, আৰু এইটো মাংসৰ নিচিনা সোৱাদ, মাংস নহ'লেও চলি যায়, বহুত ভাল লাগিছে আজিটো পাই। আন্ধাৰ হৈয়ে আহিছে আৰু আজি সূৰ্যগ্ৰহণ আছে, সেইকাৰণে ভাবিছোঁ সোনকালে সোনকালে ভাত বনাই সোনকালে খাম। 8:37 লাগিব আৰু দেৰিকৈ এৰিব 2টাৰ পিছত, একদম অহাকালি ৰাতিপুৱাৰ সময়ত। আৰু মই লাফুখিনি এনেদৰে দেখিছে নহয়, যেনেকৈ দেখিছে তেনেকৈ মই সৰু সৰু কৰি টুকুৰা টুকুৰি কৰি লৈছোঁ, বনাবলৈ ভাল হ'ব আৰু এইটো ইমান সহজে নিসিজে, যিহেতুকে সেইকাৰণে সৰু কৰিয়ে লৈছোঁ। লাফুটো মাটিতে হয় যিহেতুকে, সেইকাৰণে পানীত মই ডুবাই থৈ দিছোঁ, যদিহে মাটি থাকে তলৰ পৰা ওলাই যাব, সেইকাৰণে পানীতে থৈ দিছোঁ। আৰু এইফালে মই এয়া লাফু বনাইছোঁ চাওক, এইফালে দিছোঁ আলু দুটা কাটি ডাঙৰ ডাঙৰকৈ, আৰু কালাৰ কি ধুনীয়া হৈছে, এয়া খাই টেষ্টি লাগিব।